আই এম সৰি, আপুনি ভৱিষ্যতে আৰু কেতিয়াও মা হ'ব নোৱাৰিব। আপোনালোকে যদি পাৰে সন্তান এটা এডপ্ট কৰি লওক। হেৰা, কি হ'ল? ঐ, তই এসৰা দেহাই দি নিজে চলবি না আপিটোকে খুৱাবি? অয়ে ভাই, মায়াক মৰাৰ পৰাই আপিটোই বহুত কষ্ট পাইছে। শুন, তই একো চিন্তা কৰিব নালাগে, তই খালি আপিটোক চাৰ তাতে গোটেই দি খোৱা লোৱা পঢ়া শুনা একো টেনশ্যনে ল'ব নালাগে, একদম নিজৰ আপিৰ দৰে ৰাখিব। দেউতা, মই তোমাক এৰি কত নাযাওঁ। হাৰে, আজিতো তুমি ফূৰ্তিহে কৰিব লাগে, আজি আমাৰ ঘৰত এজনী নতুন সদস্য আহিব, ব'লা এতিয়া। শুনা শুনা এটি কথা কানে কানে কওঁ আহা, শুনা শুনা এটি কথা কানে কানে কওঁ আহা, অভিমানী নহবা বুকুতে বৈ জুমা। সপোনার তুমি এই রোদালি ভাগরর তুপনির তুমি এই জিরলি, সুমধুর সপোনার তুমি এই রোদালি ভাগরর তুপনির তুমি এই জিরলি। শুনা এটি কথা
গিৰি, এই আমাৰ মইনা ভালে কুশলে আছে না? আপোনাক মই এটা কথা কওঁ, আপোনাৰ ছোৱালী আপোনাক বহুত ভাল পায়। তাইৰ মানুহজনী যদিও ইয়াতে আছে, তাইৰ মনটো কিন্তু সদায় আপোনাৰ ওচৰত। আপোনাক মই এটা অনুৰোধ কৰিছোঁ, আপুনি যদি পাৰে আমাৰ লগত ইয়াতে থাকক। থাকা না দেউতা। হেৰা, আজিৰ পৰা আমাৰ নতুন সদস্য এজন আকৌ বাঢ়িল। আজিৰ পৰা এখেত আমাৰ দাদা।